কৰিব 8 লাখ টকাৰ ধন আপোনাৰ একাউণ্টত সিধাই জমা হ'ব 8 লাখ টকাৰ ধন কিন্তু আপুনি এই বৃহৎ ধন ৰাখি কেনেদৰে লাভ কৰিব বা 7 দিনৰ ভিতৰত আপুনি এই ধন ৰাখি লাভ কৰিব এতিয়াৰ পৰা আপুনি বেংকত গৈ হাবাথৰি খোৱাৰ কোনো প্ৰয়োজন নাই ঘৰত বহিয়েই আপোনাৰ একাউণ্টত জমা হ'ব 8 লাখ টকাৰ ধন কিন্তু আপুনি কেনেদৰে লাভ কৰিব এই ধন এই মুহূৰ্তত জনাইছো সবিশেষ কোনে কোনে লাভ কৰিব সরকারৰ 8 লাখ টকা সরকারৰ 8 লাখ টকা লাভ কৰিবলৈ আপুনি কি কৰিব লাগিব 2 পৰা 8 লাখ টকা পৰ্যন্ত আপুনি সহজতে লাভ কৰিব 7 দিনৰ ভিতৰত আপুনি 8 লাখ টকাৰ লোন লাভ কৰিব ঘৰত বহি অতি সহজে লাভ কৰিব আপুনি সরকারৰ ঋণ ঋণৰ বাবে এতিয়া বেংকত গৈ আপুনি হাবাথৰি খোৱাৰ কোনো প্ৰয়োজন নাই উচ্চ শিক্ষা ব্যৱসায় কৃষি ঘৰ বনাবলৈও সরকারে দিব আপোনাক বৃহৎ ধন ৰাখি উচ্চ শিক্ষাৰ বাবে আপুনি সহজে লাভ কৰিব 2 পৰা 8 লাখ টকা পৰ্যন্ত ধন ব্যৱসায় কৃষি গৃহ নিৰ্মাণৰ বাবে 5 লাখ টকা আপুনি সহজতে লাভ কৰিব ৰাজসাহায্য লাভ কৰিব সর্বমুঠ 6টা শিতানৰ বাবে চৰকাৰৰ তৰফৰ পৰা আপোনালৈ লৈ আহিছে সুবৰ্ণ সুযোগ বিশেষ পৰ্টেলত গৈ ঘৰতে বহি আপুনি কৰিব পাৰিব আবেদন আৰু আবেদনৰ 7 দিনৰ ভিতৰত আপোনাৰ একাউণ্টত জমা হ'ব বৃহৎ ধন ৰাখি কেন্দ্ৰীয় চৰকাৰৰ নতুন আঁচনি জনসমৰ্থ আৰু জনসমৰ্থ পৰ্টেলত পঞ্জীয়ন কৰি আপুনি লাভ কৰিব ধন আৰু ধন লাভৰ বাবে প্ৰয়োজন হ'ব কেতবোৰ নথিপত্ৰ আপোনাক লাগিব প্ৰথমতে আপোনাক আধাৰ কাৰ্ড লাগিব পেন কাৰ্ড লাগিব জাতিগত প্ৰমাণপত্ৰ ভোটাৰ আইডি আপোনাক প্ৰয়োজন হ'ব আপোনাক বেংক একাউণ্ট ৰঙীন ফটো আপোনাক বেংক একাউণ্ট প্ৰয়োজন হ'ব আপোনাৰ বেংক একাউণ্টটো সক্ৰিয় হৈ থাকিব লাগিব জনসমৰ্থ পৰ্টেলত গৈ আপুনি প্ৰয়োজন অনুসৰি লোনৰ বাবে কৰিব পাৰিব আবেদন আপোনাক যদি লোনৰ প্ৰয়োজন আছে জনসমৰ্থ পৰ্টেলত গৈ আপুনি প্ৰয়োজন অনুসৰি তাত আবেদন কৰিব পাৰিব অতি সহজতে কেনেকৈ কৰিব পাৰিব আবেদন এই মুহূৰ্তত জনাম আপুনি ভাৰতৰ স্থায়ী বাসিন্দা হ'ব লাগিব প্ৰথমে বেংকৰ শুদ্ধ বিৱৰণ দিব লাগিব পৰ্টেলত সক্ৰিয় আৰু ব্যৱহৃত ফোন নাম্বাৰ সন্নিৱিষ্ট কৰিব লাগিব আবেদন পত্ৰত প্ৰথমে যাব লাগিব জনসমৰ্থ পৰ্টেলৰ অফিচিয়েল ৱেবছাইটত আপুনি অফিচিয়েল ৱেবছাইটত যাওক প্ৰথমে তাৰ পাছত পৰ্টেলত ওলোৱা হোম পেজত ক্লিক কৰক হোম পেজত ক্লিক কৰাৰ পাছতে আপুনি ৰেজিষ্টাৰত ক্লিক কৰক আপোনাৰ অপশ্যন এটাৰ পাছত এটাকৈ অপশ্যন আহিব প্ৰথমে আপুনি জনসমৰ্থ পৰ্টেলত যাওক তাৰ পাছত আপুনি সেই পৰ্টেলৰ অফিচিয়েল ৱেবছাইটত ক্লিক কৰক তাৰ পাছত হোম পেজত যাওক ৰেজিষ্টাৰত ক্লিক কৰক এখন নতুন পেজ খোল খাব তাত আপুনি প্ৰথমে লগ ইন কৰক তাৰপাছত আপুনি তাত আপোনাৰ মোবাইল নাম্বাৰ ছাবমিট কৰক আপোনাৰ মোবাইল নাম্বাৰটো এক্টিভ থাকিব লাগিব যদি এক্টিভ নাথাকে তেন্তে কামত নাহিব প্ৰথমে আপুনি মোবাইল নাম্বাৰটো ছাবমিট কৰক মোবাইলত আপোনাৰ এটা অটিপি আহিব আৰু অটিপি অপশ্যনত গৈ ফিল আপ কৰক আপুনি ফিল আপ কৰিব লাগিব আৰু আবেদন পত্ৰত বিচৰাৰ দৰে অপশ্যনসমূহত গৈ ফিল আপ কৰক আপুনি অপশ্যনসমূহত গৈ ফিল আপ কৰিব লাগিব সম্পূৰ্ণ শুদ্ধ তথ্য দিব লাগিব প্ৰতিটো অপশ্যনত 6টা শিতানৰ যিকোনো এটা প্ৰয়োজন শিতান বাছি লওক শুদ্ধ ঠিকনা ফটো তথ্য দিয়াৰ পাছত আপুনি ছাবমিট কৰক অপশ্যনত ক্লিক কৰক যদিহে আপোনাৰ তথ্য শুদ্ধ গ্ৰহণযোগ্য আপোনালৈ এটা মেছেজ আহিব সম্পূৰ্ণ প্ৰক্ৰিয়া সুকলমে হ'লে আপোনাৰ একাউণ্টত সোমাব প্ৰয়োজনীয় টকা 7 দিনৰ ভিতৰত পোনে পোনে আপুনি লাভ কৰিব একাউণ্টত ধন আৰু অধিক তথ্যৰ বাবে আপুনি www.jonasamartha.inত গৈ চাব পাৰিব সবিশেষ আৰু যদি আপোনাৰ আবেদন প্ৰক্ৰিয়াত অসুবিধা পায় আপুনি ফোন যোগে ল'ব পাৰিব সহায় মুকলি কৰা হৈছে এটা বিশেষ হেল্পলাইন নাম্বাৰ আৰু হেল্পলাইন নাম্বাৰটো আপুনি লিখি লওক যদি আপোনাৰ ৱেবছাইটত গৈ আপুনি কামখিনি কৰিব পৰা নাই তেন্তে হেল্পলাইন নাম্বাৰ এটা লিখি লওক 7969076111 পুনৰবাৰ কৈছোঁ 7969076111 এই নাম্বাৰটো আপুনি লিখি লওক আৰু যিকোনো সমস্যাৰ বাবে আপুনি যদি লোন লোৱাত অসুবিধা হৈছে তেন্তে আপুনি এই ফোন নাম্বাৰ এই নাম্বাৰত আপুনি ফোন কৰিব পাৰিব আৰু এই নাম্বাৰত আপুনি যিকোনো সময়তে যোগাযোগ কৰিব পাৰিব আপোনাৰ যিকোনো সমস্যাৰ সমাধান কৰিবৰ বাবে চৰকাৰৰ তৰফৰ পৰা এই বিশেষ নাম্বাৰটো মুকলি কৰা হৈছে আৰু এই মুহূৰ্তত জনাই আছো ডাঙৰ খবৰ কিয়নো আপুনি ঘৰত বহিয়ে অতি সহজে আপুনি ঋণ লাভ কৰিব কোনে কোনে এই চৰকাৰী ধন লাভ কৰিব অৰ্থাৎ 8 লাখ টকা পৰ্যন্ত আপুনি ঋণ লাভ কৰিব কেৱল মাত্ৰ 7 দিনৰ ভিতৰত 7 দিনৰ ভিতৰত আপুনি 8 লাখ টকাৰ লোন লাভ কৰিব ঘৰত বহি অতি সহজে আপুনি কেৱল এটা ৱেবছাইটত যাব লাগে তাত আপুনি ডিটেইলছসমূহ দিব লাগে আৰু তাৰ পাছত অতি শীঘ্ৰে আপোনাৰ একাউণ্টত জমা হ'ব 8 লাখ টকা পৰ্যন্ত ধন উচ্চ শিক্ষা ব্যৱসায় কৃষি ঘৰ বনাবলৈ চৰকাৰে লাখ টকা দিব আপোনাক গতিকে এতিয়াৰ পৰা আপুনি চিন্তা নকৰিব উচ্চ শিক্ষাৰ বাবে আপুনি সহজে লাভ কৰিব 2 পৰা 8 লাখ টকা পৰ্যন্ত ধন ব্যৱসায় কৃষি গৃহ নিৰ্মাণৰ বাবে 5 লাখ টকা ৰাজসাহায্য আপুনি লাভ কৰিব সৰ্বমুঠ 6টা শিতানৰ বাবে চৰকাৰে আপোনালৈ লৈ আহিছে সুবৰ্ণ সুযোগ আৰু সুবৰ্ণ সুযোগ আপুনি লওক যিহেতু চৰকাৰৰ তৰফৰ পৰা দিয়া হৈছে সুবৰ্ণ সুযোগ বিশেষ পৰ্টেলত গৈ আপুনি ঘৰত বহি আপুনি আবেদন কৰিব পাৰিব আবেদনৰ 7 দিনৰ ভিতৰত আপোনাৰ একাউণ্টত জমা হ'ব বৃহৎ ধনৰাশি কেন্দ্ৰীয় চৰকাৰৰ নতুন আঁচনি জনসমৰ্থ পুনৰবাৰ কৈছোঁ জনসমৰ্থ পৰ্টেলটো আপুনি পৰ্টেলত আপুনি পঞ্জীয়ন কৰিব লাগিব
তার পাছত আপুনি ধন লাভ করিব আৰু ধন লাভৰ বাবে প্ৰয়োজন হ'ব আপোনাৰ কেতবোৰ নথিপত্ৰ যদি এই সমূহ নথিপত্ৰ আপোনাৰ নাথাকে তেন্তে কিন্তু আপুনি কেই ধন লাভ নকৰিব আৰু বৰ্তমান সময়ত যেটো আধাৰ কাৰ্ড পেন কাৰ্ড জাতিগত প্ৰমাণপত্ৰ ভোটাৰ আইডি এই যিখিনি নথিপত্ৰ এখিনি অতিকৈ প্ৰয়োজনীয় নথি গতিকে আপোনাক যিকোনো কামৰ বাবে এই নথিপত্ৰখিনি অতিকৈ দৰকাৰী যিকোনো লোন লোৱাৰ বাবে যিকোনো আঁচনি ধন লাভ কৰাৰ বাবে আপোনাক আধাৰ কাৰ্ডৰ প্ৰয়োজন হ'বই পান কাৰ্ডৰ প্ৰয়োজন হ'বই গতিকে এই ধন যদি আপুনি লাভ কৰিব বিচাৰিছে তেন্তে আপোনাক প্ৰয়োজন হ'ব আধাৰ কাৰ্ড পেন কাৰ্ড জাতিগত প্ৰমাণপত্ৰ ভোটাৰ আইডি প্ৰয়োজন হ'ব আপোনাক এটা সক্ৰিয় বেংক একাউণ্ট যদি আপোনাৰ বেংক একাউণ্টত কিবা খেলিমেলি আছে তেন্তে আপুনি ধন লাভ নকৰিব অতি শীঘ্ৰে আপুনি বেংকত গৈ আপোনাৰ বেংক একাউণ্টৰ সমস্যা সমাধান কৰক ৰঙীন ফটো আপোনাক প্ৰয়োজন হ'ব পাছপৰ্ট ফটো আপোনাক লাগিব জনসমৰ্থ পৰ্টেলত গৈ আপুনি প্ৰয়োজন অনুসৰি লোনৰ বাবে আবেদন কৰিব পাৰিব অতি সহজে আপুনি কেনেকৈ চাব বা কেনেকৈ কৰিব আবেদন আমি জনাই আছোঁ এই প্ৰচেছটো আপোনালোকে ভালদৰে শুনি লওক তাৰপাছত আপুনি নিজেই ঘৰত বহিয়ে কৰিব পাৰিব আনৰ সহায় নোলোৱাকৈ আপুনি কৰিব পাৰিব আপুনি ভাৰতৰ স্থায়ী বাসিন্দা প্ৰথমতে হ'ব লাগিব আৰু বেংকৰ শুদ্ধ বিৱৰণ দিব লাগিব পৰ্টেলত যদি বেংকৰ শুদ্ধ বিৱৰণী নিদিয়ে তেন্তে আপোনাৰ বেংকত ধন জমা নহ'ব গতিকে শুদ্ধ বিৱৰণ দিয়ক সক্ৰিয় আৰু ব্যৱহৃত ফোন নম্বৰ সন্নিৱিষ্ট কৰিব লাগিব আবেদন পত্ৰ আপোনাৰ ফোন নম্বৰটো সক্ৰিয় হ'ব লাগিব ব্যৱহাৰ কৰি থকা হ'ব লাগিব তেতিয়াহে আপুনি সেই ফোন নম্বৰ যদি আপোনাৰ ব্যৱহাৰ কৰি থকা নহয় বা এক্টিভ নাথাকে তেতিয়া কিন্তু আপুনি সেই ধন লাভ নকৰিব কাৰণ অটিপি আহিব এটা সেই অটিপি আপুনি তাত ছাবমিট কৰিব লাগিব একদম প্ৰচেছটো আমি প্ৰথমৰ পৰা আপোনালোকক জনাইছোঁ প্ৰথমে আপুনি জনসমৰ্থ পৰ্টেলৰ অফিচিয়েল ৱেবছাইটত যাব লাগিব এটা অফিচিয়েল ৱেবছাইট দিয়া হৈছে জনসমৰ্থ আৰু সেই পৰ্টেলত ওলোৱা হোম পেজত আপুনি প্ৰথমে ক্লিক কৰক এটা হোম পেজ আপুনি ক্লিক কৰক তাৰপাছত ৰেজিষ্টাৰ বুলি এটা অপশ্যন আহিব ৰেজিষ্টাৰত ক্লিক কৰক এখন নতুন পেজ খোল খাব তাত আপুনি লগ ইন কৰক ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছত এখন নতুন পেজ খোল খাব তাত আপুনি লগ ইন কৰক তাত আপোনাৰ মোবাইল নম্বৰ ছাবমিট কৰক আৰু মোবাইলত অটিপি অপশ্যনত গৈ ফিল আপ কৰক আবেদন পত্ৰত বিচৰাৰ দৰে অপশ্যনসমূহত গৈ আপুনি ফিল আপ কৰক যিখিনি অপশ্যন দিয়া হ'ব আপুনি ফিল আপ কৰক অতি সহজ পদ্ধতিৰে আপুনি কৰিব পাৰিব সম্পূৰ্ণ শুদ্ধ তথ্য দিব লাগিব প্ৰতিটো অপশ্যনত ছয়টা শিতানৰ যিকোনো এটা প্ৰয়োজনীয় শিতান বাছি লওক শুদ্ধ ঠিকনা ফটো তথ্য দিয়াৰ পাছত ছাবমিট অপশ্যনত ক্লিক কৰক যদিহে আপোনাৰ তথ্য শুদ্ধ গ্ৰহণযোগ্য আপোনালৈ এটা মেছেজ আহিব যেতিয়া আপুনি গোটেইখিনি ছাবমিট কৰিব তাৰপিছত যদি আপোনাৰ তথ্যখিনি শুদ্ধ হয় গ্ৰহণযোগ্য হয় তেতিয়া আপোনালৈ এটা মেছেজ আহিব যদিহে আপোনাৰ মেছেজ আহিব যদি আপোনাৰ শুদ্ধ নহয় তথ্যখিনি তেতিয়া আপোনাৰ তাত মেছেজ নাহে অৰ্থাৎ আপুনি গম পাব যে আপুনি ছাবমিট কৰা তথ্যখিনি ভুল হৈছে আৰু সম্পূৰ্ণ প্ৰক্ৰিয়া সুকলমে হোৱাৰ পাছত আপোনাৰ একাউণ্টত সোমাব প্ৰয়োজনীয় টকা আৰু আপুনি সেই প্ৰচেছত আপুনি 800,000 টকা পৰ্যন্ত ধন লাভ কৰিব পাৰে 7টা দিনৰ ভিতৰত আপুনি পোনে পোনে এই ধন লাভ কৰিব অধিক তথ্যৰ বাবে আপুনি www.jonasamartha.inত গৈ আপুনি সবিশেষ চাব পাৰিব যদি আপোনাৰ আবেদন প্ৰক্ৰিয়াত কিবা অসুবিধা হৈছে আপুনি যদি লগ ইন কৰিব পৰা নাই তেন্তে আপোনাৰ বাবে এটা বিশেষ নাম্বাৰ মুকলি কৰা হৈছে এই নাম্বাৰটোত আপুনি ফোন কৰক নাম্বাৰটো লিখি ল'ব 7969076111 আপুনি এই নাম্বাৰটোত ফোন কৰক আৰু আপোনাৰ যি সমস্যা আছে আপোনাৰ যি সুধিবলগীয়া আছে সকলো আপুনি সুধিব পাৰিব আৰু আপোনাৰ সমস্যাৰ সমাধান হ'ব এই নম্বৰত যিকোনো সময়তে আপুনি যোগাযোগ কৰিব পাৰিব গতিকে আপুনি যদি ধন লাভ কৰিব বিচাৰিছে আপুনি যদি 800,000 টকা পৰ্যন্ত ঋণ লাভ কৰিব বিচাৰিছে আপুনি ব্যৱসায়ৰ বাবে হওক নতুবা যিকোনো কামৰ বাবে হওক আপুনি যদি ধন লাভ কৰিব বিচাৰিছে তেন্তে আপোনাৰ বাবে এই মুহূৰ্তত আমি ভাল খবৰ লৈ অহাৰ চেষ্টা কৰিছোঁ কিয়নো চৰকাৰৰ তৰফৰ পৰা এইবাৰ এটা বিশেষ সুবিধা দিয়া হৈছে আপুনি 800,000 টকা পৰ্যন্ত ধন লাভ কৰিব ঘৰত বহি আপুনি অতি সহজ পদ্ধতিৰে চৰকাৰৰ ঋণ আপুনি লাভ কৰিব বেংকত গৈ হাবাথুৰি খোৱাৰ কোনো প্ৰয়োজন নাথাকে কোনে কোনে চৰকাৰী ধন লাভ কৰিব এই মুহূৰ্তত আমি জনাইছোঁ আৰু এই চৰকাৰী ধন লাভ কৰিবলৈ আপোনাক প্ৰয়োজন হ'ব এখন আধাৰ কাৰ্ডখন যদি কিবা খেলিমেলি আছে তেন্তে আপুনি এই ধন লাভ নকৰিব প্ৰথমে যদি আপোনাৰ আধাৰ কাৰ্ড নাই বা আধাৰ কাৰ্ডত যদি কিবা খেলিমেলি আছে পোনপ্ৰথমে আপুনি সমাধান কৰক যদি আপোনাৰ ভোটাৰ আইডিৰো কিবা খেলিমেলি আছে যদি আপোনাৰ ভোটাৰ আইডিখন আপোনাৰ হেৰাইছে তেন্তে আপুনি কি কৰিব আপুনি ভোটাৰ আইডি যেতিয়া আপোনাৰ ভোটাৰ আইডিখন হেৰাই তেতিয়া আপোনাৰ এটা অপশ্যন আছে আপুনি ভোটাৰ আইডি আপুনি ৰিটাৰ্ণ কৰিব পাৰিব সেই অপশ্যনত গৈ পোনপ্ৰথমে আপুনি ভোটাৰ আইডিখন লওক যদি আপোনাৰ সমস্যা আছে সমাধান কৰক নহ'লে কিন্তু আপুনি চৰকাৰৰ তৰফৰ পৰাই বিশেষ ধন লাভ নকৰিব লগতে আপোনাৰ পেন কাৰ্ডখন অতিকৈ প্ৰয়োজনীয় যদি আপোনাৰ পেন কাৰ্ডখন নাথাকে তেন্তে কিন্তু এই ধনৰ পৰা আপুনি বঞ্চিত হ'ব যিকোনো মুহূৰ্তত বৰ্তমান সময়তে পেন কাৰ্ড ভোটাৰ কাৰ্ড বা আধাৰ কাৰ্ড এই যিখিনি নথিপত্ৰৰ প্ৰয়োজন হয় আপুনি আঁচনি ধন লাভ কৰিলেও প্ৰয়োজন হ'ব যিকোনো ঋণ লাভ কৰিবলৈ আপোনাক প্ৰয়োজন হ'ব এই নথিপত্ৰৰ যদি বেংকৰ কিবা সমস্যা আছে আপোনাৰ বেংক ৰিলেটেড কিবা সমস্যা তেন্তে আপুনি অতি শীঘ্ৰে সমাধান কৰক কিয়নো যদি বেংকৰ সমস্যা থাকে তেন্তে আপোনাৰ লোন
আপুনি নাপাব কিন্তু ব্যাংকত আপোনাৰ লোন সোমাব যদি সমস্যা থাকে তেতিয়া অফিচৰ তৰফৰ পৰা বাতিল কৰা হ'ব গতিকে আপুনি ব্যাংকৰ সমস্যাসমূহ পোনপ্ৰথমে সমাধান কৰক তাৰ পাছতহে আপুনি 8 লাখ টকাৰ এই বৃহৎ ধনৰাশি আপুনি লাভ কৰিব গতিকে আপুনি যি প্ৰসেছ আমি পুনৰবাৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিম সেই প্ৰসেছত গৈ আপুনি আপোনাৰ ধন এই যি বৃহৎ ধনৰাশি সেই ধনৰাশি আপুনি লাভ কৰিব পোনপ্ৰথমেতো আপুনি এটা ৱেবছাইটত যাব লাগিব সেই ৱেবছাইটত যোৱাৰ পাছত আপুনি তাত যিখিনি প্ৰসেছ থাকে সেই প্ৰসেছখিনি কৰিব লাগিব বা ডিটেইলছখিনি আপুনি তাত দিব লাগিব আপোনাৰ সম্পূৰ্ণ তথ্য আপোনাৰ নাম এড্ৰেছ আৰু লগতে আপোনাৰ ফোন নাম্বাৰ আপোনাৰ আধাৰ নাম্বাৰ সকলোবোৰ তথ্য আপুনি দিব লাগিব যদি শুদ্ধ হয় তেতিয়া যদি গ্ৰহণযোগ্য হয় তেতিয়া তেওঁলোকে আপোনালোকক লোন দিব যদি গ্ৰহণযোগ্য নহয় তেন্তে আপুনি লোনৰ পৰা বঞ্চিত হ'ব কেৱল মাত্ৰ 7-8 দিনৰ ভিতৰত আপুনি 8 লাখ টকাৰ লোন লাভ কৰিব ঘৰত বহি অতি সহজে আপুনি লাভ কৰিব পাৰিব চৰকাৰৰ ঋণ ঋণৰ বাবে এতিয়া বেংকত গৈ আপুনি হাবাথুৰি খোৱাৰ কোনো প্ৰয়োজন নাই বেংকত দীঘলীয়া শাৰী পতাৰ কোনো প্ৰয়োজন নাই এতিয়াৰ পৰা কেৱল মাত্ৰ সেই ৱেবছাইটত লগ ইন কৰক পোনপ্ৰথমে ৱেবছাইটত লগ ইন কৰি আপুনি তাত আপুনি আবেদন কৰিব পাৰিব আমি ইতিমধ্যে জনাইছোঁ কেন্দ্ৰীয় চৰকাৰৰ এখন নতুন আঁচনি সেয়া হৈছে জনসমৰ্থ আৰু জনসমৰ্থ পৰ্টেলত পঞ্জীয়ন কৰি আপুনি এই ধন লাভ কৰিব পাৰিব আৰু ধন লাভৰ বাবে প্ৰয়োজন হ'ব আপোনাৰ কেতবোৰ নথি পত্ৰ আধাৰ কাৰ্ড পান কাৰ্ড জাতিগত প্ৰমাণ পত্ৰখন অতিকৈ জৰুৰী হৈ পৰিছে আপোনাৰ যদি জাতিগত প্ৰমাণ পত্ৰখন নাই তেন্তে কিন্তু আপুনি যিকোনো আঁচনি ধনৰ পৰা বা যিকোনো লোনৰ পৰা আপুনি বঞ্চিত হোৱাৰ চান্স আছে গতিকে আপোনাক এই প্ৰয়োজনীয় নথি পত্ৰখিনি অতিকৈ জৰুৰী হ'ব প্ৰয়োজন হ'ব আপোনাক বেংক একাউণ্ট ৰঙীন ফটো জনসমৰ্থ পৰ্টেলত গৈ আপুনি প্ৰয়োজন অনুসৰি লোনৰ বাবে কৰিব পাৰিব বিশেষকৈ আবেদন অতি সহজতে কেনেকৈ আপুনি আবেদন কৰিব এই মুহূৰ্তত আমি পুনৰবাৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ সক্ৰিয় আৰু ব্যৱহৃত ফোন নম্বৰ সন্নিৱিষ্ট আপুনি কৰিব লাগিব আবেদন পত্ৰত প্ৰথমে আপুনি জনসমৰ্থ পৰ্টেলৰ অফিচিয়েল ৱেবছাইটত যাব লাগিব আৰু পৰ্টেলত ওলোৱা হোম পেজত আপুনি ক্লিক কৰক প্ৰথমে তাৰপাছত ৰেজিষ্টাৰত ক্লিক কৰক পেজ খোল খাব লগ ইন কৰক মোবাইল নম্বৰত ছাবমিট কৰক লগতে OTP অপশ্যনত গৈ আপুনি ফিল আপ কৰক আৰু এনেদৰে আপোনাৰ যিসমূহ অপশ্যন থাকিব বিচৰা অপশ্যনসমূহত আপুনি ফিল আপ কৰক যদি আপোনাৰ তথ্য শুদ্ধ তাত আপুনি সম্পূৰ্ণ তথ্য দিয়াৰ পাছত প্ৰয়োজনীয় শিতানত আপুনি বাছি ল'ব লাগিব যদি শুদ্ধ ঠিকনা ফটো তথ্য দিয়াৰ পাছত ছাবমিট অপশ্যনত আপুনি ক্লিক কৰিব লাগিব যদিহে তথ্য আপোনাৰ শুদ্ধ গ্ৰহণযোগ্য আপোনালৈ এটা মেছেজ আহিব আৰু যদি মেছেজটো নাহে তেতিয়া আপুনি গম পাব যে আপোনাৰ তথ্য শুদ্ধ নহয় আপুনি লোন লাভ নকৰিব আৰু মেছেজটো অহাৰ পাছতে আপুনি সম্পূৰ্ণ প্ৰক্ৰিয়া আপোনাৰ সুকলমে হৈ গ'ল আপোনাৰ একাউণ্টত চিধাই টকা সোমাব যদি সমস্যা হৈছে তেন্তে আপুনি ফোন কৰক 7969076111 নম্বৰত আপুনি ফোন কৰক যিকোনো সময়ত আপুনি যোগাযোগ কৰিব পাৰিব এই বিশেষ নম্বৰটো